বিশ্বকাপ ক্রিকেটে কেনেকৈ সহায় কৰিছে ভাৰতীয় অর্থনীতিক বা বিশ্বকাপ ক্রিকেট যেহেতু ভাৰতত অনুষ্ঠিত হৈছে ইয়াৰ ভাৰতীয় অর্থনীতিত অবদান কিমান যদি আমি হেয়া মার্কেটৰ হিসাব অনুসৰি আপোনালোকক এটা তথ্য দিওঁ প্ৰায় 22000 কোটি টকাৰ এখন এক অবদান ভাৰতীয় অর্থনীতিলৈ আগবঢ়াইছে চলিত বিশ্বকাপে যেহেতু বিশ্বকাপ এবাৰ ভাৰতত অনুষ্ঠিত হৈছে বিশ্বকাপ ক্রিকেটর এই সময়সাখিনি লগতে এই সময়খিনিতে ভারতের বিভিন্ন উৎসব পার্বণও অনুষ্ঠিত হয়েছে গোটেখিনি মিলি আসলতে টিভি রাইটসর পড়া ভিউয়ারশিপর পড়া সেই বিভিন্ন হিসাবত সাবলৈ গলে প্রায় 22000 কোটি টকার এটা অবদান ভারতীয় অর্থনীতি লইয়ার এই হিসাব করে উলিয়াইছে এক প্রকার বহু কেগড়াকী বিশিষ্ট অর্থনীতিবিদে যোৱা 2019ৰ বিশ্বকাপ ক্রিকেটৰ সময়ছোৱাৰ পৰা বৰ্তমানৰ বিশ্বকাপলৈকে 2023 চনৰ যি ভিউৱাৰশ্বিপ দৰ্শক সেই দৰ্শকৰ সংখ্যা সেয়া টিভি ভিউৱাৰশ্বিপৰ কথাই কওক বা সেয়া ডিজিটেল ভিউৱাৰশ্বিপৰ কথাই কওক সেয়া বহু গুণে বাঢ়িছে 2019ত প্ৰায় 500 মিলিয়নৰ আশে পাশে আছিল আৰু সেয়া এই বছৰ এই 4 বছৰৰ পিছত বহুখিনি বাঢ়িছে সেই হিসাব মতে টিভি ভিউয়ারশিপর পড়া বা ডিজিটাল ভিউয়ারশিপর পড়া এই এই বছর 2023ৰ বিশ্বকাপত যে টকার হিসাব যে অরিহণা সেয়া প্রায় 10000 কোটি টকার পৰা প্রায় 12000 কোটি টকা লৈকে দহখন বিভিন্ন চহৰত বিশ্বকাপৰ মেচসমূহ ভাৰতত অনুষ্ঠিত হৈছে আৰু তাৰ সমান্তৰালকৈ সেই চহৰখনত এখন ক্ৰিকেট মেচ অনুষ্ঠিত হোৱাৰ লগালগ তাত বিভিন্ন দৰ্শক গৈছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা গৈছে আৰু তাত সেই পৰ্যটনৰ দিশটো অধিক শক্তিশালী হৈছে অধিক মজবুত হৈছে সেয়া বিমান ভাড়াৰ পৰা আৰম্ভ কৰি হোটেলৰ ভাড়ালৈকে আৰু ইয়াৰ উপৰিও খাদ্যৰ ক্ষেত্ৰখনতো উপার্জনের বাদ মুকলি হয়েছে বা ইয়াত ভালেখিনি টকা ইনকাম বহুজনে করেছে আর কেবল এআইটো নহয় দেশের বিভিন্ন প্রান্তর পর্যটকের কথা কলেই নহব ইয়াত বিদেশরও বহু সমর্থক নিজের নিজের দল সমর্থন করবলেও ভারতলৈ উড়া মারিছে আসলতে এই ক্রিকেট বিশ্বকাপৰ পৰাই যে 22000 কোটি টকাৰ ভাৰতীয় অৰ্থনীতিলৈ যে অৰিহণাৰ কথা কোৱা হৈছে ইয়াৰে আটাইতকৈ ডাঙৰ যে অংশটো এই অংশটোৱে হৈছে টেলিভিশ্যন ৰাইটছৰ বা স্পনচৰশ্বিপৰ এইখিনিৰ উপৰিও যদি খাদ্য ডেলিভাৰীৰ কথা কোৱা যায় কিয়নো বিশ্বকাপ ক্ৰিকেটৰ এই সময়ছোৱাখিনি যিহেতু উৎসৱৰ সময়ছোৱাখিনিও ভাৰতত এইখিনিয়ে তেনে পৰিপ্ৰেক্ষিতত বহুতেই হয়তো ঘৰত বিভিন্নজনৰ সৈতে একেলগে খেল চাইছে আৰু এতিয়া এইখিনিৰ সৈতে জড়িত হৈ আছে ফুড ডেলিভাৰী খণ্ডটো খাদ্য অৰ্ডাৰ বা খাদ্যৰ এই বিষয়টোৱেও বা খাদ্যৰ এই ক্ষেত্ৰখনেও ক'ৰবাত ইয়াত প্ৰায় 5000 কোটি টকা উপাৰ্জনৰ এটা বাট পাইছে এইখিনি প্ৰায় আনুমানিক এটা হিচাপ আৰু বিভিন্নজন বিশেষজ্ঞই বা বিভিন্নজন অৰ্থনীতিবিদে অনুমান কৰা ধৰণে যি টিকেটৰ বজাৰখন সেই টিকেটৰ পৰা উপাৰ্জন হোৱা টকাৰ পৰিমাণে প্ৰায় 2000 কোটি টকাৰ আশে পাশে হ'ব আৰু এটা কথা চকুত পৰাকৈ দেখাও গৈছিলে বিভিন্ন ব্ৰেণ্ডে বিভিন্ন কোম্পানীয়ে বিশেষকৈ বিশ্বকাপ কেন্দ্ৰিক তেওঁলোকে কিছু কেম্পেইনো চলাইছিলে মুঠৰ ওপৰত বিভিন্ন ক্ষেত্ৰত এই বিশ্বকাপে উপাৰ্জনৰ বিভিন্ন বাট মুকলি কৰিছে আৰু সামগ্ৰিকভাৱে অনুমান কৰা হিচাপত প্ৰায় 22000 কোটি টকাৰ অৰিহণা ভাৰতীয় অৰ্থনীতিলৈ ইয়াক বঢ়াইছে